হামাসৰ যুদ্ধবিৰতিৰ অন্ত পৰিল। সাত দিনৰ এই যুদ্ধবিৰতি প্ৰথমতে চাৰি দিনৰ আছিল, পাছলৈ তিনি দিন বৃদ্ধি কৰা হ'ল। আৰু সাত দিনৰ এই যুদ্ধবিৰতিৰ অন্ত পৰাৰ লগে লগে কথা অনুযায়ী, অৰ্থাৎ আই ডি এফে যেনেধৰণে কৈছিল, ইজৰাইলে যেনেধৰণে কৈছিল যে যুদ্ধ পুনৰ আৰম্ভ কৰা হ'ব, যুদ্ধ পুনৰ আৰম্ভ কৰিম আৰু পুনৰ আক্ৰমণ কৰা হ'ব আৰু উৎখাত কৰা হ'ব হামাছক, ঠিক তেনেধৰণে শুকুৰবাৰে পুৱাৰ ভাগতে ৰকেট আক্ৰমণ কৰা হ'ল গাজাত। মৃত্যু হ'ল 32গৰাকীকৈ লোকৰ, তাৰ ভিতৰত মহিলা আৰু শিশু সৰ্বাধিক। পুনৰ এবাৰ ইজৰাইলে আক্ৰমণ কৰিলে, হামাছে প্ৰত্যাক্ৰমণ আৰম্ভ কৰিলে, যুদ্ধবিৰতি শেষ হ'ল, যুদ্ধবিৰতি চৰ্ত শেষ হ'ল। চৰ্ত অনুযায়ী পেলেষ্টাইনী যিসকল ইজৰাইলত বন্দী হৈ আছিল তেওঁলোকক মুকলি কৰি দিয়া হ'ল। ইফালে গাজাত থকা যিসকল পণবন্দী তেওঁলোকক মুকলি কৰি দিয়া হ'ল। তেওঁলোকে আত্মীয় স্বজনৰ সৈতে বৰ্তমান তেওঁলোকে লগ হোৱাৰ সেইসমূহ ভিজুৱেলছো সকলোৱে পাইছে, সকলোৱে দেখিছে, এটা আৱেগিক পৰিৱেশ। আৰু তাৰ পিছত পুনৰ আৰম্ভ হৈ গ'ল যুদ্ধ, পুনৰ যুদ্ধ, পুনৰ আৰম্ভ হ'ল যুদ্ধ। শুকুৰবাৰে পুৱতি নিশাৰ ভাগতে ৰকেট আক্ৰমণ কৰিলে আৰু লগতে গাজাত কিছু লিফলেটো পেলোৱা হৈছে। আৰু কোৱা হৈছে যে গাজাত বৰ্তমান বিভিন্ন স্থানৰ পৰা সেই স্থান ত্যাগ কৰিবৰ বাবে ইতিমধ্যে কৈ দিয়া হৈছে। উত্তৰ গাজাত বিশেষকৈ, উত্তৰ গাজাত পূৰ্বৰে পৰা বিভিন্ন যিখিনি স্থান আছে সেইখিনি খালী কৰি দিবৰ বাবে, তাৰ পৰা তাত থকা লোকসকলক যাবৰ বাবে পূৰ্বতে নিৰ্দেশ আছিল। আৰু পুনৰ যিহেতু আজিৰ দিনটোতো উত্তৰ গাজাত আক্ৰমণৰ ঘটনা সংঘটিত হৈছে, উত্তৰ গাজাত পুনৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। পেলেষ্টাইনে দাবী কৰিছে যে শুকুৰবাৰে পুৱাৰ ভাগত ইজৰাইলে যি আক্ৰমণ কৰিছিল সেয়া অতি ভয়াৱহ আক্ৰমণ আছিল, পূৰ্বতকৈও ভয়াৱহ আছিল। উত্তৰ গাজাৰ পৰা শুনিবলৈ পোৱা গৈছিলে বোমা বাৰুদৰ শব্দ, ৰকেটৰ আক্ৰমণৰ শব্দ শুনিবলৈ পোৱা গৈছিলে। কিন্তু দক্ষিণ গাজাত আকাশমাৰ্গেৰে লিফলেট পেলাইছে ইজৰাইল। আনহাতে গাজাবাসীক নিৰাপদ স্থানলৈ আঁতৰি যাবৰ বাবেও আহ্বান জনোৱা হৈছে। আৰু ইফালে যুদ্ধ পুনৰ আৰম্ভ হোৱাৰ লগে লগে ৰাফা সীমান্ত বন্ধ কৰি দিয়া হৈছে, মানৱীয় সাহায্য বন্ধ হৈছে। ইজৰাইলী আক্ৰমণৰ বাবে মানৱীয় সাহায্য ইতিমধ্যে বন্ধ হৈছে। আৰু ইজৰাইলৰ আক্ৰমণৰ বিপৰীতে হামাছৰ মিত্ৰ জোঁটেও আক্ৰমণ চলাইছে, আক্ৰমণ প্ৰত্যাক্ৰমণ চলিছে, পুনৰ যুদ্ধ আৰম্ভ হ'ল। অৰ্থাৎ সাত দিনৰ যুদ্ধবিৰতিৰ অন্তত পুনৰ এবাৰ এয়া ভয়াৱহ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে শুকুৰবাৰে পুৱাৰ ভাগত। হামাছৰ মিত্ৰজোঁটে আক্ৰমণ কৰিছে, সেই কথা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ। লেবাননে ৰকেট আক্ৰমণ কৰিছে, ছাইৰেনৰ শব্দ শুনিবলৈ পোৱা গৈছে। লেবাননৰ আক্ৰমণৰ প্ৰত্যুত্তৰ দিছে ইজৰাইলে, সেই আক্ৰমণত দুই নিৰীহ লোকৰ মৃত্যু হোৱাৰ খবৰো আহি পৰিছে। আনফালে পেলেষ্টাইনী ইছলামিক জেহাদেও আক্ৰমণৰ হুংকাৰ দিছে, তেল আভিভক টাৰ্গেট কৰি লোৱা বুলি হুংকাৰ দিছে সন্ত্ৰাসবাদীয়ে। মুঠৰ ওপৰত আক্ৰমণ প্ৰত্যাক্ৰমণ পুনৰ আৰম্ভ হৈছে, পুনৰ নিৰীহ লোকৰ হত্যাৰ যজ্ঞ চলিছে, আৰম্ভ হৈ গ'ল সাত দিনৰ মাথো যুদ্ধবিৰতি। আৰু এই যুদ্ধবিৰতিৰ পিছত ক'ৰবাত ন ক'ৰবাত এটা আশাৰ ৰেঙনি দেখিবলৈ পোৱা গৈছিলে, হয়তো এটা বুজাবুজিলৈ আহিব পাৰে, হয়তো এটা আলোচনা প্ৰক্ৰিয়ালৈ আহিব পাৰে, কিন্তু তেনেকুৱা ধৰণৰ কোনো কথা এতিয়া দেখিবলৈ পোৱা যোৱা নাই। ইজৰাইলে এটা কথা কৈছিলে যে যুদ্ধবিৰতি হ'ব, আৰু যিহেতু কাটাৰ আৰু আমেৰিকাৰ মধ্যস্থতাত এই যুদ্ধবিৰতি কৰা হৈছিল, তেওঁলোকৰ চৰ্ত আছিল, সেই চৰ্ত ইতিমধ্যে পূৰণ কৰা হৈছে। আৰু পূৰণ কৰি সাত দিনত, অৰ্থাৎ আজিৰ দিনটোত, আজি পুৱাৰ ভাগতে এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে, ৰকেট আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। অতি দুখ লগা কথা এয়াই যে এই আক্ৰমণৰ ফলত বিশেষভাৱে মহিলা আৰু শিশুৰ মৃত্যু হৈছে, অৰ্থাৎ সৰ্বাধিক মহিলা আৰু শিশুৰ মৃত্যু হৈছে। ভয়ংকৰ ছবি গাজাৰ পৰা আহিছে, ভয়ংকৰ ছবি। উত্তৰ গাজাত যদি আক্ৰমণৰ শব্দ শুনা গৈছে, দক্ষিণ গাজাত কিন্তু আকাশমাৰ্গেৰে লিফলেট পেলাইছে, ৰকেট আক্ৰমণ চলিছে, পুনৰ এবাৰ চাৰিওফালে ছাইৰেন বাজিছে, আৰু লগতে হামাছৰ যিবোৰ মিত্ৰজোঁট আছিল সেই মিত্ৰজোঁটেও আক্ৰমণ আৰম্ভ কৰিছে। আমি লেবাননৰ কথা কৈছোঁ, ঠিক তেনেধৰণে এতিয়া তেল আভিভক টাৰ্গেট কৰি লোৱাৰ কথাও ইতিমধ্যে জানিবলৈ দিয়া হৈছে। অৰ্থাৎ আমি পুনৰ এবাৰ কওঁ যে যুদ্ধবিৰতিৰ অন্ত পৰিল, কিন্তু যুদ্ধ পুনৰ আৰম্ভ হ'ল। আই ডি এফে কৈছে, ইজৰাইলে কৈছে যে যুদ্ধ শেষ নহয়, যেতিয়ালৈকে সেইজন হামাছক নিঃশেষ কৰিব নোৱাৰি তেতিয়ালৈকে যুদ্ধ শেষ নকৰে ইজৰাইলে। যুদ্ধ আৰম্ভ হামাছে কৰিছিল, যুদ্ধ শেষ ইজৰাইলে।